হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইছ, বহুত দিনৰ মূৰত আজি আকৌ এটা নতুন ভিডিঅ' আহিছোঁ আপোনালোকৰ মাজলৈ। বহুত দিন ঘৰতে মানে কি ঘৰৰ ওচৰতে প্ৰগ্ৰামবিলাক চাই চাই আমনি লাগি গৈছেগৈ। আজি আপোনালোকৰ মাজলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ। ইফালে মোৰ লগত মুণ্ডা আছে, মুণ্ডা কৈ দিয়া আজি কি আছে? মই কুঁজিপট্টলৈ আহিছোঁ, মেকআপ আছে, এইখিনি বহুত মেকআপ কৰিলোঁ, ৰাইজে চাই ভাল পাব। আজি তাকে মই তাকো লগ ধৰিলোঁ, সিও ঘৰতে সোমাই বহুত দিন বুৰ হৈ গৈছে, প্ৰগ্ৰাম চাই ফুৰিছিলে। ছ' সিও আজি সময় দিব পাৰিলে মোৰ লগত অহাৰ কাৰণে বহুত ভাল লাগিলে। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, প্ৰথমৰ পৰা শেষলৈকে চাব। আমি গৈ আছোঁ কুঁজি সত্ৰলৈ মেকআপ কৰিবলৈ। মেকআপ কেনেকুৱা হয় ক'ব, লাইক কৰিব, কমেণ্ট কৰিব। আৰু আজি মানে কি একেবাৰে মুণ্ডাই মানে কি মেকআপ কৰিব আহিছে এখন বিয়া, সেয়েহে মোকো লগ ধৰিলে। ময়ো আহিছোঁ আপোনালোকক আজি কেনেকৈ মেকআপ কৰে সকলোখিনি দেখুৱাম। আৰু মুণ্ডাকে নম্বৰ চম্বৰ মই ডিছক্ৰিপশ্যনত দি দিম, ত' আপোনালোকে কণ্টেক্ট কৰিব পাৰিব মেকআপ কৰিব হ'লে। ত' আমি একে বিয়াত গৈ পেলাই এতিয়া ধুনীয়াকৈ আপোনালোকক তাত মেকআপ দেখুৱাই আছোঁ। ত' গাইছ, আমি বিয়া আহি পাই গ'লো, এতিয়া য'ত সোমাই যাওঁ এতিয়া মেকআপ চেকআপ কৰি নাই, বিয়া দিছোঁ নহয়। ত' আপোনালোকে চাই আহক এতিয়া আমি পাই গ'লো। ইয়াৰ পৰা এতিয়া কইনা অলপ ওচৰ হ'ব আৰু দেখা পাব। এতিয়া এতিয়া চুলি কিম্পাৰিং কৰোঁ, চেচু খোপা বনিম, আপুনি চাই থাকিব কেনেকুৱা লাগে ক'ব। আৰু মেকআপ অলৰেডি অলপ মাৰি থৈছোঁ, হোৱা নাই এতিয়া খোপা বনাইছোঁ, চুলিটো কিম্পাৰিং কৰি খোপাটো বান্ধি লওঁ। এতিয়া ধুনীয়াকৈ মানে কি মুণ্ডাই খোপা বান্ধিব, চ' চাই থাকক তোমাৰ নামটো কৈ দিয়া। এতিয়া খোপা পানী বস্তু চাই থাকক। খোপা হৈ গ'ল, চাওক দেখিলোঁ
কলৰ ধুনীয়াকে বনাই দিছে খোপাটো চাওক। আৰু কিমান টাইম লাগিব? বাকী ধুনীয়াকে মেকআপ কৰিছে চোৱা, পাউডাৰ মাৰি আছো, কেলা পাউডাৰ হয় আপোনালোকে চাই থাকিব কেনেকুৱা লাগিছে ক'ব। পাউডাৰ দিলে হৈ যাব, অলৰেডি হৈ গ'ল আৰু, অলপ বাকী আছিলে সেই কৰি দিছোঁ। কিন্তু অলৰেডি হৈছিল যে পাউডাৰটো মিলাই দিব লাগিব, সেইকাৰণে পাউডাৰটো মিলাই দিছোঁ। নাচ কটা হৈছে আৰু, সেইকাৰণে নাচটো যোগাৰ কৰিব কাৰণে কৰিছোঁ। কনচিলাৰ মৰা নহয় দেই, সেই কনচিলাৰ মাৰিছিলোঁ, তাৰপিছত নাচটো কাটি দিব লাগিব, তেওঁ নাচটো ধুনীয়া হোৱাৰ লগত চাই থাকিব কেনেকুৱা লাগিছে ক'ব। এতিয়া অলৰেডি নাচটো কটা হৈ গ'ল, মিলাই দিছোঁ। লগাই দিছোঁ
লাইন দিব এটা নলগাব লাইন দিব লাইন দিব বেয়া হ'ব লাগে কারণে মাস্কা লগাই দিছো মাস্কা লগাই হয় বিভিন্ন হয় ভাল মাস্কা অলিভ হয়ে গেল আর এটা চুলিটো কালি করি আর দেখাব কালি করব আর এটা অলি কালি করি আর কালি করতে হয়ে গেল কালিটো হৈ গৈছে হলদিও হৈ গ'ল এতিয়া যাব পাৰিব এতিয়া এইটো বুষ্টিং হয় বুষ্টিংটো মাৰিলে যাব পাৰিব তেওঁ দেখিলে চোৱা এই দুইজনীকে মেকআপ কৰি দিছে আমাৰ মন নাই দেখিছে নহয় কইনা হয় এলি মেকআপ আৰু সিম্পল পাৰ্টি মেকআপ আজি বিয়া হয় কেনেকুৱা লাগিলে বিয়া ভাল লাগিলে আৰু কইনাকে মেকআপ কৰি ভাল লাগিলে বহুত ছোৱালী হয় তোমাক কেনেকুৱা লাগিলে মেকআপটো ভালে লাগিলে ধুনীয়াকে কৰি দিছে মেকআপ ফিলে আমাৰ মন নাই দেখিছে নহয় বিয়াও খালো মানে বহুতখিনি ভাল লাগে বহুত মানুহ আহিলে ইয়াত ফ্ৰেণ্ডকো লগ পালো এতিয়া অলৰেডি মই যাবগৈ লাগে মোৰ কাইলৈ বিয়াৰ মেকআপ আছে অলৰেডি পাৰ্টি মেকআপ আছে তেওঁলোকক বোলে মেকআপ কৰিছে কেনেকুৱা লাগিছে আপোনালোকে জনাব মেকআপ কৰিব আহিলে ধুনীয়া কইনা হৈ কৰি দিলে বিয়া চিয়া খালো এতিয়া আমি ঘৰলৈ যামগৈ আৰু ন
যাওঁগৈ আৰু দেই লাগিলে এতিয়া বাই বাই দিছো আৰু ধুনীয়াকৈ মেকআপ চেকআপ কৰি দিলে এতিয়া আমি যাওঁগৈ আৰু ধুনীয়াকৈ ইউটিউবত চাব পাৰিব মোৰ নামটো মাৰি দিব ধুনীয়াকৈ ইউটিউবত আপোনালোকে চাব পাৰিব আৰু কিবা ক'বা ভাল লাগিলে এতিয়া আমি যাওঁগৈ আৰু তো গাইছ আজি মুণ্ডা খতি আমি মেকআপ কৰিব গ'লোঁ আপোনালোকক যিখিনি দেখুৱাব পাৰিলোঁ দেখুৱালোঁ কইনাকো দেখুৱালোঁ আমি একে বিয়া চিয়া খাই আহিলোঁ হয় নহয় হয় ভাল লাগিলে কইনাৰো মেকআপটো বহুত ভাল লাগিছে মোৰ নিজেও কৰি ভাল লাগিছে আৰু জাষ্ট মানে বিয়াখনৰ মানুহখিনিও যিখিনি মৰম চেনেহ সকলোৱে ভাল লাগিছে আৰু আমাৰ দুজনকে বহুতে চিনি পাইছে আৰু বিয়াখনে গৈ আমি আমাৰ মেকআপটোও বাঢ়িছে অলৰেডি আৰু তেওঁৰো ইউটিউবটো মানে বহুত চেনেল চাই থাকে তেওঁলোকেও বহুত ভাল পাইছে আৰু তেওঁলোকে যেনেকৈ চাইছে আপোনালোকেও যেনেকৈ আমাৰ সেই প্ৰথমৰ পৰাকে সেইলৈকে চাই থাকিব মেকআপ কেনেকুৱা পাইছে আৰু আমি কইনা কেনেকুৱা লাগিছে কুপাৰ ষ্টাইল হেয়াৰ ষ্টাইল এভ্ৰিথিং আমাক খবৰো কেনেকুৱা লাগিছে আমি অলৰেডি বিয়া খাই হৈ গৈ এতিয়া আমি ঘৰলৈ যাব ওলাইছোঁ আজি মুণ্ডাই মানে কি মোক ধুনীয়াকৈ লগ ধৰিলে মই সেইকাৰণে আহিলোঁ মানে ইমান ভাল লাগিব বুলি ভবা নাছিলোঁ কিন্তু বহুত ভাল লাগিল দেই কইনাজনীও ধুনীয়াকৈ মেকআপ কৰি দিছে কইনাজনীও মানে ঘৰ পৰিয়ালৰ মানুহখিনি বহুত ভাল সেয়েহে আজি আহি বহুত ভাল লাগিল তো আপোনালোকক অকণ দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু মুণ্ডাৰ মোবাইল নম্বৰ এইবিলাক আপোনালোকে কণ্টেক্ট কৰিব পাৰিব মই ডিছক্ৰিপশ্যনত দি দিম মেকআপ যদি কৰিব লাগে তো গাইছ এনেকুৱা এনেকুৱা ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব হয় হয় আমি বহুত দূৰ যাম কাইলৈও যাম তাকে আপোনালোকে আমাক পাবলৈ হ'লে আৰু ভাল ভাল মেকআপ কৰিবলৈ আপোনালোকক কণ্টেক্ট কৰিব আমাৰ ভিডিঅ'টো চাব আমাৰ ইউটিউবটো লাইক কৰিব শ্বেয়াৰ কৰিব আপুনি কমেণ্টবিলাক কেনেকুৱা জনাই দিব আমাক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যন কৰি থৈ দিব তেতিয়াহে এনেকুৱা ভিডিঅ' আহি থাকিলে সোনকালে আপোনালোকে চাবলৈ পাৰিব তো আজিলৈ বাই বাই